আসসালামু আলাইকুম, নমস্কাৰ। মই শাহিদ, আপুনি চাইছে দ্য ইউনিক অসমীয়া। বড়োলেণ্ড বিশ্ববিদ্যালয়ত যিসকলে মাষ্টাৰ ডিগ্ৰী এডমিশ্যনৰ কাৰণে এণ্ট্ৰেন্স এক্সাম দিছিলে কিন্তু মাষ্টাৰ ডিগ্ৰী এডমিশ্যন পোৱা নাই, তেওঁলোকৰ কাৰণে ভাল খবৰ। ইতিমধ্যে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ ফালৰ পৰা ফোৰ্থ মেৰিট লিষ্ট প্ৰকাশ কৰিছে। গতিকে আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাওঁ যে ফোৰ্থ মেৰিট লিষ্টত কাৰ কাৰ নাম আহিছে, কোনটো ডিপাৰ্টমেণ্টত খালী আছে। এই গোটেই ইনফৰ্মেশ্যনবিলাক আজিৰ ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে চোৱা নাই তেতিয়াহ'লে, এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি দিব, যাতে মই আগলে এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকক সেইখন ফোৰ্থ মেৰিট লিষ্টটো দেখুৱাই ল'ম যে তাতে কাৰ কাৰ নাম আছে, কোনটো ডিপাৰ্টমেণ্টত কি আছে, গোটেইখিনি দেখুৱাম। এয়া হ'ল বড়োলেণ্ড ইউনিভাৰ্চিটিৰ পৰা দিয়া নটিচ। ইয়াতে লিখিছে, এজ পাৰ ৰেকমেণ্ডেশ্যন বাই দ্য ডিপাৰ্টমেণ্টেল এডমিশ্যন কমিটি পলিটিকেল চায়েন্স, বড়োলেণ্ড ইউনিভাৰ্চিটি দ্য এডিশ্যনেল ছিলেকশ্যন লিষ্ট ফৰ প্ৰভিজনেল এডমিশ্যন ইন দ্য পি জি কোৰ্চ অফ পলিটিকেল চায়েন্স ইজ হিয়াৰ বাই পাব্লিছড এগেইনষ্ট দ্য ভেকেঞ্চিজ ইন এডিশ্যন টু ছিলেকশ্যন লিষ্ট পাব্লিছ ইন 2 সেপ্টেম্বৰ পি জি এডমিশ্যন নটিচ দিছ ডেটেড 2 সেপ্টেম্বৰ। অৰ্থাৎ বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ পলিটিকেল চায়েন্স ডিপাৰ্টমেণ্টত আৰু কিছুমান ষ্টুডেণ্টৰ নাম ইনক্লুড কৰা হৈছে। যোৱা 2 সেপ্টেম্বৰ তাৰিখে থাৰ্ড মেৰিট লিষ্ট দিছিলে, মই ভিডিঅ'টো আপলোড কৰিছিলোঁ, আপোনালোকে যদি চোৱা নাই চাই ল'ব। চ' তাৰ লগতে আৰু কিছু ষ্টুডেণ্টৰ নাম ইয়াতে এড কৰিছে। দ্য ছিলেক্টেড কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু ৰিপৰ্ট অন 8 সেপ্টেম্বৰ 2022 উইথ এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেটছ এণ্ড আদাৰ ৰিলিভেণ্ট ডকুমেণ্টছ ফৰ ডকুমেণ্ট ভেৰিফিকেশ্যন। যিসকলৰ নাম ইয়াতে নতুনকৈ ইনক্লুড হৈছে তেওঁলোকেও 8 সেপ্টেম্বৰ তাৰিখে বড়োলেণ্ড বিশ্ববিদ্যালয়ত আহিব লাগিব এডমিশ্যনৰ কাৰণে, আৰু ডকুমেণ্টছবিলাক অৰিজিনেল লগতে লৈ আহিব লাগিব। ইয়াতে কাৰ কাৰ নাম আছে এবাৰ চাই লওক। 12 ষ্টুডেণ্টৰ নাম দি আছে। প্ৰথমতে ইলোট মছোৱাৰী, ৰাখী দাস, উপাসনা দাস, ৰঞ্জিত কলিতা, প্ৰিয়ংকা দেৱী, ভাৱনা দত্ত, ৰিম্পী দাস, দীপক মুছাহাৰী, ফুংবিলি বসুমতাৰী, বিবেক বসুমতাৰী, ঈশা বসুমতাৰী, দীপিকা বসুমতাৰী। এই 12 ষ্টুডেণ্টৰ নাম পলিটিকেল চায়েন্স ডিপাৰ্টমেণ্টত আহিছে, অৰ্থাৎ পলিটিকেল চায়েন্স ডিপাৰ্টমেণ্টত এই 12 ষ্টুডেণ্টৰ নাম নতুনকৈ ইনক্লুড কৰা হৈছে। এওঁলোকেও 8 তাৰিখে এডমিশ্যন ল'ব পাৰিব। চ' এইখিনি আছিল আজিৰ ভিডিঅ'টো। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। আজিৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আকৌ এবাৰ আপোনালোকক বহুত বহুত ধন্যবাদ। জয় আই অসম, জয় হিন্দ। কোনোবাই জানো জুখিছেনে আকাশতে কিমান তৰা, কোনোবাই বাৰু লিখিছেনে সাগৰতে কিমান পানী, কোনোবাই জুখিছেনে আকাশতে কিমান তৰা, কোনোবাই লিখিছেনে। লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি, বুকু আছে ভৰি নাযাবা দে পাহৰি, মোৰ বুকু আছে ভৰি নাযাবা দে পাহৰি।
জান জুরি জিরি জিরি বয় নদী রে বুকুলে প্রেমর নদী উঠে ভাহি জেন ভেতা ভাঙু ভাঙু কটে জান জুরি জিরি জিরি বয় নদী বুকুলে প্রেমর নদী উঠে ভাহি ভেতা ভাঙু ভাঙু কটে হিয়াতে মরম উঠে উথলি ও চিন্তা মনি কুয়ালি মরমেরে খাবতি লোময়া কুয়ালি মরমেরে খাবতি আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে সাগৰতে কিমান পানী কোনোবাই জুখিছেনে আকাশতে কিমান তৰা কোনোবাই লিখিছেনে লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি আছে ভরি না যাবা দে পাহরি মোর বুকু আছে ভরি না যাবা দে পাহরি